Namaskar, এটা নতুন ভিডিওলৈ পুনৰবা সকলোকে স্বাগতম জনাইছো আজি আমি আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট ড্ৰাইভাৰ পৰীক্ষাৰ আহিবলগা কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিব লৈছো গতিকে আপোনালোকে ভিডিওটো অতি মনোযোগেৰে আৰু হেকলকে চাব গতিকে আজি ভিডিওটোৰ প্ৰথমটো প্ৰশ্ন হৈছে পথৰঘাটৰ ৰণ ক'ত সংঘটিত হৈছিল ইয়া শুদ্ধ উত্তৰটো হৈছে অপচন ঘ দৰং জিলাৰ পথৰঘাটৰ ৰণ দৰং জিলাত সংঘটিত হৈছিল দ্বিতীয় প্ৰশ্নটো হৈছে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথম গৰাকী অসমীয়াৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ গমুধৰ কোঁৱৰ ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথম গৰাকী অসমীয়া হৈছে গমুধৰ কোঁৱৰ তিনি নম্বৰ কুৱেশ্যনটো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ কোন চনত জন্ম হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1449 খ্ৰীষ্টাব্দত শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল চাৰি নম্বৰ কুৱেশ্যনটো হৈছে ব্ৰহ্মপুত্ৰ উপত্যকাত আহোমসকলে কেতিয়া প্ৰৱেশ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ 1228 খ্ৰীষ্টাব্দত 1228 খ্ৰীষ্টাব্দত আহোমসকলে ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে শিৱসাগৰৰ পৰা অসমৰ ৰাজধানী যোৰহাটৰ ৰংপুৰলৈ কোন চনত স্থানান্তৰিত কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ক 1794 চনত শিৱসাগৰৰ পৰা অসমৰ ৰাজধানী যোৰহাটৰ ৰংপুৰলৈ 1794 চনত স্থানান্তৰিত কৰা হৈছিল গতিকে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো আপোনালোকে মনত থ'ব ছয় নম্বৰ কুৱেশ্যনটো হৈছে আহোম ৰাজত্বকালত প্ৰথমখন ৰাজধানী নাম কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ চৰাইদেউ আহোম ৰাজত্বকালত প্ৰথম ৰাজধানী আছিল চৰাইদেউ আৰু চৰাইদেউত আহোমসকলে 1253 চনত ৰাজধানী পাতিছিল গতিকে আপোনালোকে আৰু ভালদৰে মনত থ'ব সাত নম্বৰ কুৱেশ্যনটো হৈছে বামুণী কোঁৱৰৰ আহোম নামটো কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ক চুদাংফা বামুণী কোঁৱৰৰ আহোম নামটো হৈছে চুদাংফা আঠ নম্বৰ কুৱেশ্যনটো হৈছে কোন আহোম স্বৰ্গদেউৰ ৰাজত্বকালত ধুধৰ আলি নিৰ্মাণ হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ক গদাধৰ সিংহ গদাধৰ সিংহৰ ৰাজত্বকালত ধুধৰ আলি নিৰ্মাণ কৰা হৈছিল ন নম্বৰ কুৱেশ্যনটো হৈছে গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰ কোনখন পাহাৰত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ঘ চিত্ৰাচল পাহাৰত গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰ চিত্ৰাচল পাহাৰত অৱস্থিত দহ নম্বৰ কুৱেশ্যনটো হৈছে লাচিত বৰফুকনৰ জ্যোতিষীগৰাকীৰ নাম কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ সমুদ্ৰ খৰি লাচিত বৰফুকনৰ জ্যোতিষীগৰাকীৰ নাম আছিল সমুদ্ৰ খৰি এঘাৰ নম্বৰ কুৱেশ্যনটো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ ৰচিত আটাইতকৈ সৰু গ্ৰন্থখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ক গুণমালা শ্ৰীমন্ত শংকৰদেৱৰ ৰচিত আটাইতকৈ সৰু গ্ৰন্থখনৰ নাম হৈছে গুণমালা বাৰ নম্বৰ কুৱেশ্যনটো হৈছে অসমীয়া মহিলাই কাপোৰত সাধুকথা ৰচিব পাৰে বিখ্যাত উক্তিটোৰ কাৰ আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ মহাত্মা গান্ধী অসমীয়া মহিলাই কাপোৰত সাধুকথা ৰচিব পাৰে বুলি বিখ্যাত উক্তিটো মহাত্মা গান্ধীয়ে দিছিল তেৰ নম্বৰ কুৱেশ্যনটো হৈছে শুক্লধ্বজ কি নামেৰে জনপ্ৰিয় আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন খ চিলাৰায় শুক্লধ্বজ চিলাৰায় নামেৰে জনপ্ৰিয় আছিল চৈধ্য নম্বৰ কুৱেশ্যনটো হৈছে ইম্ফলৰ কোনখন বজাৰক মহিলাৰ বজাৰ বুলি জনা যায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন খ ইমাৰ বজাৰ ইম্ফলৰ ইমাৰ বজাৰখনক মহিলাৰ বজাৰ নামেৰে জনা যায় পোন্ধৰ নম্বৰ কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া ৰঙীন চলচ্চিত্ৰখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ক ভাইটি প্ৰথম অসমীয়া ৰঙীন চলচ্চিত্ৰখনৰ নাম হৈছে ভাইটি ষোল্ল নম্বৰ কুৱেশ্যনটো হৈছে শৰাইঘাট দলং কোন চনত নিৰ্মাণ কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ 1962 চনত শৰাইঘাটৰ দলং 1962 চনত নিৰ্মাণ কৰা হৈছিল সোতৰ নম্বৰ কুৱেশ্যনটো হৈছে কোনে প্ৰথমে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ঘ মাধৱ কণ্ডলী মাধৱ কণ্ডলীয়ে ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰিছিল ওঠৰ নম্বৰ কুৱেশ্যনটো হৈছে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কবিতা গ্ৰন্থ বনফুলৰ ৰচক কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন ঘ যতীন্দ্ৰনাথ দুৱৰা ঊনৈছ নম্বৰ কুৱেশ্যনটো হৈছে সৰ্থেবাৰী কিহৰ বাবে বিখ্যাত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন গ কাঁহ পিতল উদ্যোগৰ বাবে সৰ্থেবাৰী কাঁহ পিতল উদ্যোগৰ বাবে বিখ্যাত বিশ নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ চিমেণ্ট ফেক্টৰী ক'ত আছে ইয়াৰ উত্তৰটো হৈছে অপচন ক বোকাজানত
অসমৰ চিমেণ্ট ফেক্টৰী বোকাজানত অৱস্থিত। 21 নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতৰ প্ৰথমগৰাকী চাহ খেতিয়কৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন খ মণিৰাম দেৱান। ভাৰতৰ প্ৰথমগৰাকী চাহ খেতিয়কৰ নাম হৈছে মণিৰাম দেৱান। 22 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ কোনগৰাকী চাহ খেতিয়কক দানবীৰ ৰূপে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ বাধাকান্ত সন্দিকৈ। 23 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ লোকসভা সমষ্টিৰ সংখ্যা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ 14। অসমৰ লোকসভাৰ সমষ্টিৰ সংখ্যা হৈছে 14খন। 24 নম্বৰ কুৱেশ্যনটো হৈছে কোনগৰাকী অসমীয়া খেলুৱৈয়ে প্ৰথম অৰ্জুন বঁটা লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ ভোগেশ্বৰ বৰুৱাই। 25 নম্বৰ কুৱেশ্যনটো হৈছে মহাভাৰত আৰু ৰামায়ণত উল্লেখ কৰা অনুসৰি অসমৰ পুৰণি নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ প্ৰাগজ্যোতিষপুৰ। মহাভাৰত আৰু ৰামায়ণত উল্লেখ কৰা অনুসৰি অসমৰ পুৰণি নাম আছিল প্ৰাগজ্যোতিষপুৰ। 26 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ ছৈয়দ আনোৱাৰ তাইমুৰ। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল ছৈয়দ আনোৱাৰ তাইমুৰ। 27 নম্বৰ কুৱেশ্যনটো হৈছে অসমলৈ অহা প্ৰথমগৰাকী চীনা পৰিব্ৰাজকৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ক হিউৱেন চাং। অসমলৈ অহা প্ৰথমগৰাকী চীনা পৰিব্ৰাজক আছিল হিউৱেন চাং। 28 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল কোন আছিল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন ঘ ছাৰ আকবৰ হায়দৰী। অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল আছিল ছাৰ আকবৰ হায়দৰী। 29 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা জড়িত থকা দুখন দেশৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অপশ্যন গ ভূটান আৰু বাংলাদেশ। অসমৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা জড়িত থকা দুখন দেশৰ নাম হৈছে ভূটান আৰু বাংলাদেশ। 30 নম্বৰ কুৱেশ্যনটো হৈছে গুৱাহাটী টাউন ক্লাবৰ জন্ম কেতিয়া হৈছিল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন গ 1906 চনত। 31 নম্বৰ কুৱেশ্যনটো হৈছে অসমত অৱস্থিত বিশ্ববিখ্যাত ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ কাজিৰঙা। অসমত অৱস্থিত বিশ্ববিখ্যাত ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হৈছে কাজিৰঙা। 32 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ একমাত্ৰ IIT খন ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন গ গুৱাহাটী। অসমৰ একমাত্ৰ IIT খন গুৱাহাটীত অৱস্থিত। 33 নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতীয় উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথমগৰাকী অসমীয়া কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক পাৰ্বতী কুমাৰ গোস্বামী। ভাৰতীয় উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথমগৰাকী অসমীয়া হৈছে পাৰ্বতী কুমাৰ গোস্বামী। 34 নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হোৱা প্ৰথমগৰাকী অসমীয়া কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ ফখৰুদ্দিন আলী আহমেদ। 35 নম্বৰ কুৱেশ্যনটো হৈছে প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতাগৰাকীৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ জ্যোতিপ্ৰসাদ আগৰৱালা। জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথমে জয়মতী চলচ্চিত্ৰখন নিৰ্মাণ কৰিছিল আৰু জয়মতী চলচ্চিত্ৰখন 1935 চনত মুক্তি পাইছিল। গতিকে এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, আপোনালোকে মনত থ'ব। 36 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান পাইছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ মানাহ ৰাষ্ট্ৰীয় উদ্যান। 37 নম্বৰ কুৱেশ্যনটো হৈছে মহাভৈৰৱ মন্দিৰ কোনখন জিলাত অৱস্থিত? গতিকে উত্তৰটো হৈছে অপশ্যন ক তেজপুৰত। মহাভৈৰৱ মন্দিৰ তেজপুৰত অৱস্থিত। আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰটি প্ৰশ্ন হৈছে কেতিয়া অসম ব্ৰিটিছৰ অধীন হৈছিল? অপশ্যন ক'ত দিয়া আছে 1826, তাৰপিছত দিয়া আছে 1824, তাৰপিছত দিয়া আছে 1822 আৰু তাৰপিছত দিয়া আছে 1817। গতিকে কোনটো শুদ্ধ উত্তৰ কমেণ্টত জনাব। ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু পাৰিলে ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।